চৰ্চাত এতিয়া কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থী। এক প্ৰকাৰৰ বিপদত পৰিছে কংগ্ৰেছৰ এই প্ৰাৰ্থীগৰাকী। কংগ্ৰেছৰ এই প্ৰাৰ্থীগৰাকীয়ে অলপতে অনুষ্ঠিত হৈ যোৱা অসম বিধানসভা নিৰ্বাচনত আমগুৰি সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল। কিন্তু কিয় বিপদত পৰিছে এইগৰাকী আমগুৰি সমষ্টিৰ প্ৰাৰ্থী অংকিতা দত্ত? প্ৰথমে চাই ল'ব লাগিব এটা পোষ্ট। অংকিতা দত্তই ছ'চিয়েল মিডিয়াত তেওঁৰ একাউণ্টৰ পৰা এটা পোষ্ট দিছিল। সেই পোষ্টটো হৈছে এইটো। এই পোষ্টটোত অংকিতা দত্তই লিখিছে যে বিজেপি ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে এটা সাক্ষাৎকাৰত কৈছে যে আমগুৰি সমষ্টিত বিজেপি হাৰিব, বিজেপি হাৰিব আৰু এই সমষ্টিটোত কংগ্ৰেছে জয়লাভ কৰিব বুলি, অৰ্থাৎ অংকিতা দত্তই জয়লাভ কৰিব বুলি এই সাক্ষাৎকাৰটোত কৈছিল। ইয়াকে লৈ এই বিজেপিৰ সভাপতিগৰাকীৰ এই মন্তব্য কংগ্ৰেছৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলে সেই সাক্ষাৎকাৰৰ ভিডিঅ' বিভিন্ন মাধ্যমত তেওঁলোকে ফেচবুক হোৱাটছআপত শ্বেয়াৰ কৰিছিল। কিন্তু তাৰ পাছতে এই সাক্ষাৎকাৰক লৈ এতিয়া ৰাজনীতি তুংগত উঠিছে, কংগ্ৰেছৰ ভিতৰচৰাত তোলপাৰ লাগিছে। এইটোৱে হৈছে অংকিতা দত্ত অৰ্থাৎ প্ৰাক্তন মন্ত্ৰী, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰাক্তন সভাপতি অঞ্জন দত্তৰ কন্যা অংকিতা দত্তই ফেচবুকত দিয়া পোষ্ট। এই পোষ্টটোত স্পষ্টভাৱে তেওঁ লিখিছে যেতিয়া তেওঁ পিতৃ অৰ্থাৎ অঞ্জন দত্ত যেতিয়া তেওঁ ভেণ্টিলেটৰত আছিল তেতিয়া কংগ্ৰেছ দলৰ কিছু নেতাই তেওঁক দলৰ সভাপতিৰ পৰা আঁতৰাই আনক আন এজন ব্যক্তিক সেই পদত অধিষ্ঠিত কৰিবলৈ তেওঁলোকে ছিগনেচাৰ কেম্পেইন কৰিছিল। কিন্তু তাৰ বিপৰীতে বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শপত গ্ৰহণ কৰিয়ে তেওঁ পিতৃ আশু আৰোগ্য কামনা কৰিছিল। এয়া আছিল অংকিতা দত্তই ছ'চিয়েল মিডিয়া অৰ্থাৎ ফেচবুকত দিয়া তেওঁ এটা পোষ্ট। এই পোষ্টটোৰ পাছতে এতিয়া অংকিতা দত্তক লৈ ৰাজ্যজুৰি চৰ্চাৰ তুংগত উঠিছে। অংকিতা দত্তৰ বিৰুদ্ধে এটা অভিযোগ আছিল, সেয়া আছিল অংকিতা দত্তই যিকোনো মুহূৰ্ততে বিজেপিত যোগদান কৰিব পাৰে। অংকিতা দত্তৰ শেহতীয়া কাৰ্যকলাপক লৈ সন্তুষ্ট নাছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটি। সেয়েহে অসম প্ৰদেশ ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীৰ এই সাক্ষাৎকাৰ অংকিতা দত্তই শ্বেয়াৰ কৰাৰ পাছতে অংকিতা দত্তৰ বিৰুদ্ধে অভিযোগৰ আঙুলি উঠিছিল। অংকিতা দত্তৰ বিৰুদ্ধে অভিযোগ উঠিছিল যে অংকিতা দত্তই ৰাজ্যিক বিজেপি একাংশ নেতৃত্বৰ সৈতে সঘন যোগাযোগ ৰাখিছে। তাৰ পাছতে অংকিতা দত্তই এই সাক্ষাৎকাৰৰ এই অংশটো শ্বেয়াৰ কৰাক লৈ অভিযোগ দাখিল কৰা হৈছিল নতুন দিল্লীত। প্ৰদেশ কংগ্ৰেছৰ নেতাসকলেও অংকিতা দত্তৰ বিৰুদ্ধে সৰব হৈ পৰিছিল। তাৰ পাছতে অংকিতা দত্তই ছ'চিয়েল মিডিয়াত লিখিছিল এই পোষ্ট। অংকিতা দত্তক লৈ যিটো ভিডিঅ' অংকিতা দত্তই ছ'চিয়েল মিডিয়াত দিয়াক লৈ ৰাজ্যজুৰি চৰ্চাৰ তুংগত উঠিছে, ৰাজ্যজুৰি চৰ্চা চলিছে। সেই সাক্ষাৎকাৰটো লোৱা হৈছিল অসমীয়া প্ৰতিদিনৰ ডিজিটেল সংস্কৰণত। অসমীয়া প্ৰতিদিনৰ ডিজিটেল সংস্কৰণৰ কি হ'ব নিৰ্বাচনৰ ফলাফল শিক্ষক অনুষ্ঠানত, এলানি ধাৰাবাহিক সাক্ষাৎকাৰমূলক অনুষ্ঠানত এবাৰ অতিথি হৈছিলেই অসম ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস। অসমীয়া প্ৰতিদিনৰ সহযোগী সম্পাদক জ্যেষ্ঠ সাংবাদিক প্ৰকাশ মহন্তৰ সৈতে এই সন্দৰ্ভত, নিৰ্বাচনৰ ফলাফলৰ সন্দৰ্ভত আলোচনা কৰিছিল ৰঞ্জিত দাসে। আৰু সেই সাক্ষাৎকাৰতে ৰঞ্জিত দাসে কৈছিল যে অসম গণ পৰিষদে 24টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিলেও তেওঁলোকে মাত্ৰ 8খনমান আসন লাভ কৰিব। ইয়াৰ বিপৰীতে তেওঁ কৈছিল যে আমগুৰি সমষ্টিত অংকিতা দত্ত জয়ী হ'ব, সেই ইংগিতে দিছিল ৰঞ্জিত দাসে। আৰু তাৰ পাছত অংকিতা দত্তৰ এই ভিডিঅ' বিভিন্নজনে শ্বেয়াৰ কৰিছিল, সেই ভিডিঅ'টো শ্বেয়াৰ কৰিছিল স্বয়ং অংকিতা দত্তও। আৰু সেই সাক্ষাৎকাৰৰ সেই অংশৰ এয়া। এজিপিক আপোনালোকে 26টা ছিট দি থৈছে, 26টা ছিট এজিপিক দিয়া আছে। এজিপিয়ে 26টাৰ ভিতৰত কিমান তাত জয়লাভ কৰিব বুলি আপুনি ভাবে? মানে আপুনি এনেয়ে কোৱা নাই, নকয়, কেলকুলেশ্যন কৰি কওক, শুদ্ধটো কওক। 8টাৰ তলত থাকিব, 8টাৰ মানে 8টাৰ তলত নাহে, 8খন থাকিব। যোৱাবাৰ এ জি পি 14খন নাছিল, 8খনৰ তলত নাহে এইবাৰ। মানে সেই যে 8খনলৈ আহিল, 6খন কমিল, সেই 6খন কালি যাব, মহাজোঁটলৈ যাব নে এই নতুন দলকেইটালৈ যাব? কংগ্ৰেছে পাব আমগুৰি, সম্ভাৱনা আছে। অঁ, আমগুৰি পাব, বিশ্বনাথ চাৰিআলি, বিশ্বনাথ চাৰিআলিটো আমাৰে। অঁ, কেৱল এই পোষ্টে নহয়, অংকিতা দত্তই আন এটা ছ'চিয়েল মিডিয়াত শেহতীয়াকৈ পোষ্ট দিছে। সেই পোষ্টটোত কি লিখিছে? সেই পোষ্টটো হৈছে এয়া, য'ত অংকিতা দত্তই লিখিছে যেতিয়া বিজেপিৰ সভাপতিগৰাকীয়ে এটা ইণ্টাৰভিউত, এটা সাক্ষাৎকাৰত আমগুৰি সমষ্টি হাৰিব বুলি কৈছিল, এই হাৰিব বুলি কোৱাৰ পাছত তেওঁলোকে যি ধৰণে চৰ্চা কৰি ভিডিঅ'টোৰ তেওঁ শ্বেয়াৰ কৰাৰ বাবে তেওঁৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল। কিন্তু নিৰ্বাচনৰ সময়ত তেওঁ লিখিছে যে নিৰ্বাচনৰ সময়ত, নিৰ্বাচনৰ প্ৰচাৰ যেতিয়া তুংগত আছিল, তেতিয়া প্ৰথম আমগুৰি সমষ্টিত
তেওঁলোকৰ প্ৰাৰ্থী অৰ্থাৎ মিত্ৰ দলৰ প্ৰাৰ্থীগৰাকী হৈ প্ৰচাৰ চলাবলৈ আহিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। তাৰ পাছতে তেওঁ লিখিছে হিমন্ত বিশ্ব শৰ্মায়ো আহি তেওঁলোকৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে জোৰদাৰ প্ৰচাৰ চলাইছিল আৰু সেই সময়ত অংকিতা দত্ত অসহায় হৈ পৰিছিল। তেওঁ কান্দিছিল আৰু তেওঁ কৈছিল যে সহায় বিচাৰি তেওঁ এগৰাকী ষ্টাৰ কেম্পেইনাৰ আমগুৰিত প্ৰচাৰৰ বাবে তেওঁ পঠাবলৈ আবেদন কৰি তেওঁ কংগ্ৰেছৰ নেতৃত্বৰ সৈতে যোগাযোগ কৰিছিল। কিন্তু অংকিতা দত্তই এই ছ'চিয়েল মিডিয়াত দিয়া এই পোষ্টটোত লিখিছে তেওঁ কান্দোন কোনেও শুনা নাছিল, সকলো ব্যস্ত আছিল নিজৰ নিজৰ কামত। অংকিতা দত্তৰ অভিযোগ এয়া। এইদৰে কংগ্ৰেছৰ বিৰুদ্ধে কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থীয়ে বিৰুদ্ধাচৰণ কৰা এই পোষ্ট ছ'চিয়েল মিডিয়াত প্ৰচাৰ হোৱাৰ পাছতেই দিয়াৰ পাছতেই অংকিতা দত্তৰ বিৰুদ্ধে সন্দেহৰ আঙুলি আকৌ তীব্ৰতৰ হৈ পৰিছে। অংকিতা দত্তৰ বিৰুদ্ধে এতিয়া সন্দেহৰ আঙুলি উঠিছে। অংকিতা দত্ত কিছুদিনৰ আগলৈকে আছিল কেৰেলাত, বৰ্তমান আহি তেওঁ অসম পাইছেহি যদিও গুৱাহাটীত তেওঁ আছে বৰ্তমান হোম কোৱাৰেণ্টাইনত। কিন্তু প্ৰশ্ন উঠিছে অংকিতা দত্তই বিজেপিত যোগদান কৰিব নেকি। তেওঁৰ পৰা প্ৰত্যক্ষভাৱে আমি জানিব বিচাৰি তেওঁৰ সৈতে যোগাযোগ কৰিছিলোঁ, তেওঁৰ সৈতে কথা পাতিছিলোঁ আৰু অংকিতা দত্তক সুধিছিলোঁ কেইটামান প্ৰশ্ন। এই প্ৰশ্নৰ উত্তৰত অংকিতা দত্তই এনে এক ইংগিত প্ৰদান কৰিলে যে বৰ্তমানৰ কংগ্ৰেছ নেতৃত্ব ৰিপুণ বৰা আৰু দেৱব্ৰত শইকীয়াৰ প্ৰতি তেওঁ কোনো আস্থা নাই। তাতোতকৈ বিস্ফোৰকভাৱে অংকিতা দত্তই আন এটা কথা জনালে, দিচাং ৰিজৰ্টত অৱস্থান লৈ আছিল যদিও কংগ্ৰেছৰ প্ৰাৰ্থীসকলে সোমবাৰে দিচাং ৰিজৰ্ট এৰিলে। অংকিতা দত্তই জনালে তেওঁকো দিচাং ৰিজৰ্টলৈ নিমন্ত্ৰণ কৰা হৈছিল। লগতে বিস্ফোৰক অভিযোগ কৰিলে অংকিতা দত্তই, তেওঁ ক'লে কংগ্ৰেছৰ ৰিপুণ বৰাৰ কাষত থকা এজন নেতাই তেওঁক এক প্ৰকাৰৰ অশ্লীলভাৱে পাৰ্টি কৰিবলৈ দিচাং ৰিজৰ্টলৈ মাতিছিল। অংকিতা দত্তই আমাৰ সৈতে হোৱা টেলিফোনিক সেই সাক্ষাৎকাৰত কি ক'লে এয়া এই আপোনাৰ ফেচবুক পোষ্টটোক লৈ পিনি যথেষ্ট চৰ্চা হৈছে, এইটো কি আপুনি দিয়াটো হয়নে? মই দিছোঁ, মানে একচুৱেলি আপোনালোকৰ তাতে ইণ্টাৰভিউ এটা হৈছিলে ন ৰঞ্জিত দাসৰ হেৰিলৈ, তাৰপিছত সেই ইণ্টাৰভিউটোৰ স্ক্ৰীণশ্বটবোৰ মানে AICCলৈকে পঠাইছে। সেই ইণ্টাৰভিউটো আৰু আমাৰ যিমান তৃণমূল কৰ্মী আছে তেখেতলোকেতো ভাল পাইছে। এতিয়া কেইজনমান পাৰ্টি ছিনিয়ৰ লিডাৰশ্বিপে খালি নতুন উঠি অহা মানুহবিলাকক কমপ্লেইন কৰিয়ে ভাল পায় আৰু AICCলৈ স্ক্ৰীণশ্বট পঠোৱাতে তেখেতলোক ব্যস্ত। সেইকাৰণে মই যিখিনি কথা সঁচা সেইখিনি ফেচবুকত লিখি দিছো। তাত এনেকুৱা এটা ইংগিত আছে নেকি যে মানে মানুহে বিভিন্ন ধৰণৰ কথাবিলাক চৰ্চা কৰিছে, এনেকুৱা এটা ইংগিত আছে নেকি যে আপুনি বিজেপিৰ? নাই, মই বিজেপি ফৰে নহয়, মই সঁচা কথা কৈছো। যেতিয়া দেউতা হস্পিটেলত ভেণ্টিলেটৰ আছিলে চিগনেচাৰ কেম্পেইন কৰিছিলে, যেতিয়া মই ইউথ কংগ্ৰেছৰ ইলেকশ্যন খেলিছিলো মোক পলিটিকেলি মোক শেষ কৰিবলৈ চেষ্টা কৰিছিলে আৰু আজি মই লিখিছো যেতিয়া মই ইলেকশ্যন এবাৰ খেলিছো তেতিয়া যেতিয়া প্ৰদীপ হাজৰিকাৰ কাৰণে প্ৰথমতে CM আহিলে, তাৰপিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহিলে, তেতিয়া মই APCC কণ্ট্ৰল ৰুমলৈ ফোন কৰি কৰি ৰিকুৱেষ্ট কৰিলো কি আমাৰ কেম্পেইনৰ কাৰণে কাৰোবাৰ ছিনিয়ৰ এজন হেৰিক পঠাওক, ষ্টাৰ কেম্পেইনৰ পঠাওক যাতে মোৰ কেম্পেইনটো এলিভেট হ'ব লাগে, জুনিয়ৰখিনিক চাবনে অকল ছিনিয়ৰখিনিক চাব, তথাপিও নপঠালে। আজি মই সেইটো কথাও লিখিছো, সঁচা কথাবোৰ লিখিছো ন। এতিয়া সেইখিনি মানুহে যদি লিডাৰশ্বিপ লয় ভৱিষ্যতৰ দিনত তেতিয়া আমিতো আমাৰ কাৰণে পলিটিকেল চুইচাইড হ'ব, গতিকে সেইখিনি মানুহৰ লগত আমি কাম কৰিব নোৱাৰো। তাৰমানে এনেকুৱা এটা কথা হৈছে নেকি যে আপুনি কংগ্ৰেছৰ নেতৃত্বৰ প্ৰতি আপোনাৰ ভৰসা নাই, এই কথাটো ফুটি উঠিছে একদম ক্লিয়াৰ। হেৰি ষ্টেট লিডাৰশ্বিপৰ ওপৰত, চেণ্ট্ৰেল লিডাৰশ্বিপৰ ওপৰত আছে যেতিয়া সেইটোকে শুনে, কিন্তু ষ্টেট লিডাৰশ্বিপৰ ওপৰত যোনজন দুজন ব্যক্তিয়ে ষ্টেট লিডাৰশ্বিপ লৈ আছে তেখেতলোকৰ দুজনৰ ওপৰত একদমে আস্থাও নাই, বিশ্বাসো নাই, হেৰিও নাই, একো নাই। তাৰমানে আপোনাৰ অভিযোগৰ আঙুলি ৰিপুণ বৰালৈ আৰু দেৱব্ৰত শইকীয়া। এতিয়া কেনেকুৱা পৰিস্থিতি যদি চেণ্ট্ৰেল আপোনালোকৰ নেতৃত্ব এই কথাখিনি নুশুনে তেতিয়াহ'লে আপোনাৰ ডিচিজন কি হ'ব নেক্সট? তেতিয়া চিন্তা কৰিম ন ডিচিশ্যন কি হ'ব, কিন্তু এক্সপেক্ট কৰিছো শুনিব বুলি। তাৰমানে এনেকুৱা এটা ইংগিত ৰিজাল্ট নোলোৱাৰ আগতে এনেকুৱা এটা ইংগিত পোৱা গ'ল নেকি যে অংকিতা দত্তৰ বিজেপিৰ প্ৰতি অকণমান টান বেছি, সেই বস্তুটো ইংগিত পোৱা গ'ল নেকি? যিবিলাক কথা চৰ্চা হৈছে অংকিতা দত্তৰ কংগ্ৰেছৰ প্ৰতি টান বেছি, আইডিয়লজি কংগ্ৰেছৰ আইডিয়লজিৰ ওপৰত বিশ্বাস, কংগ্ৰেছৰ চেণ্ট্ৰেল লিডাৰশ্বিপৰ ওপৰত বিশ্বাস, কিন্তু ষ্টেট লিডাৰশ্বিপৰ ওপৰত অকণো বিশ্বাস নাই। ৰঞ্জিত দাসে যিটো আমাৰ ইণ্টাৰভিউ দিছিলে সেই ইণ্টাৰভিউটোত বিভিন্নজনৰ কথা কৈছিল, যেনে বটদুবা সমষ্টিত আঙুলতাৰ ডেকা হাৰিব বুলি কৈছিল, পৰাস্ত হোৱাৰ সম্ভাৱনা আছে বুলি কৈছিল, আমগুৰিত আপুনি জিকিব বুলি কৈছিল, গতিকে এই কথাটোক লৈ পিনি কেনেকুৱা ধৰণৰ ৰাজনীতি হৈছে বুলি আপুনি ভাবে? সেইটো লৈ পেলাই এতিয়া আপুনি ক'লে মইতো গোটেই ইণ্টাৰভিউটো চোৱাই নাই, তেওঁলোকে এইটো ক'লে কি বটদুবাত হাৰি মানে আঙুলটো হাৰিব, কিন্তু সেইটো লৈ পেলাইতো শিৱামণি বৰাৰ কমপ্লেইন হোৱা নাই ন,
অংকিতা দত্ত কিয় কমপ্লেইন হৈছে, কিয়নো অংকিতা দত্ত এডুকেটেড হয়, অংকিতা দত্তই কথা কবলে ভয় নকৰে, অংকিতা দত্ত কোনো লবিত নাই, সেইকাৰণে বেয়া পাইছে নেকি? শিৱমণি বৰাৰ যে এ আই চি টিকো কমপ্লেইন নকল, অংকিতা দত্ত যে কল যে অংকিতা দত্ত কথা কথাটো মুখে পেজ হৈ দিয়ে, সেইকাৰণে নেকি? তাৰ মানে ষ্টেট লিডাৰশ্বিপে সহ্য কৰিব নোৱাৰে নেকি? যদি এগৰাকী মহিলা, শিক্ষিত মহিলা ওলাই আহে কাম কৰিবলৈ পাৰ্টিৰ কাৰণে কৰিব বিচাৰে, তেতিয়া নিবিচাৰে নেকি? সেইটোৱে কথা। কিন্তু মানুহে কথাবিলাক এনেকৈও চৰ্চা কৰিছে যে অংকিতা দত্তই বিজেপিৰ ফালে যিটো টান, যিটো কথা চৰ্চা হৈ আছিল, সেই কথাটো পৰোক্ষভাৱে তেওঁ প্ৰকাশ কৰি দিলে। নহয়, মোৰ বিজেপিৰ প্ৰতি একো টান নাই, বিজেপিৰ প্ৰতি মোৰ একো টান নাই। আপুনি মোৰ ছ'চিয়েল মিডিয়া চাওক, মোৰ টুইটাৰত চাওক, যিখিনি কাম বিজেপিয়ে বেয়া কৰিছে বা প্ৰাইম মিনিষ্টাৰৰ যিখিনি পলিচিজ হৈছে কোভিড হেৰি, মই গোটেইখিনি মই মানে হাইলাইট কৰিছো, কথা তাৰ ওপৰত ডিছকাশ্যন কৰিছো। কিন্তু মোৰ ষ্টেট লিডাৰশ্বিপৰ ওপৰত প্ৰব্লেম আছে। এতিয়া কালি নে পৰহি ৰিপুণ বৰাৰ টীম এটা, মহাজোঁটৰ টীম এটা গৈছে মেমৰেণ্ডাম দিবলৈ ইলেকশ্যন কমিশ্যনত। আপুনি এগৰাকী মহিলা দেখিলে নেকি তাত? মানে ৰিপুণ বৰাৰ লিডাৰশ্বিপত আৰু দেৱব্ৰত শইকীয়াৰ লিডাৰশ্বিপত মহিলা অকল ফুলদানি হৈ থাকিব লাগে, মুখখন বন্ধ হৈ থাকিব লাগে, তেখেতলোকৰ লিডাৰশ্বিপত মহিলাৰ মুখখন খুলিব নোৱাৰে। আৰু শেহতীয়াকৈ দিচাঙত 80 গৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী দিচাঙত অৱস্থান লৈছিল, আপুনি কিন্তু কৌশলগতভাৱে বা আপুনি অহা নাছিল স্বাস্থ্যগত কাৰণত দোহাই দি বা বাহিৰত থকা দোহাই দি, এয়াও কি আপোনাৰ এই নেতৃত্বৰ প্ৰতি যিটো আপোনাৰ বিক্ষোভ খুব তাৰ বহিঃপ্ৰকাশ আছিল নেকি? কৰোণা চলি আছে, ইলেকশ্যনৰ ৰিজাল্টে ওলোৱা নাই, মানুহে তাত চুইমিং কৰি আছে, ক্ৰিকেট খেলি আছে, য'ত মই নিজে দেখিছো মোৰ লগৰ মানুহৰ, মোৰ বয়সৰ লগৰ মানুহ মৰিছে কৰোণাৰ পৰা, যোনটো সময় এজ এ ষ্টাৰ্টিং। এতিয়া আমাৰ এই চেণ্ট্ৰেল লেভেলত ভাল কাম হৈছে, আমাৰ ইউথ কংগ্ৰেছৰ প্ৰেচিডেণ্টে কেনেকুৱা ভাল কাম কৰিছে, শ্ৰীনিবাসে। কিন্তু সেই আমাৰ সেইটো লিডাৰশ্বিপ আমাৰ চেণ্ট্ৰেল প্ৰেচিডেণ্টে দিছে, কিন্তু আমাৰ ষ্টেট লিডাৰশ্বিপে কি এক্সাম্পল ছেট কৰিছে? হেৰি থাকি কি এইটো হেৰি থাকি কি এইটো ৰিজৰ্টত থাকি পেলাই আজি তেখেতলোকে এনেকে কল চেণ্টাৰ বহাব লাগিছিল, যেনেকে আমাৰ আই ৱাই চি প্ৰেচিডেণ্ট শ্ৰীনিবাসে কৈ আছিলে, আমাক এনেকে শিকাব লাগিছিলে ষ্টেট লিডাৰশ্বিপে, তোমালোকে স্কিম ফৰ্ম কৰা, মানুহখিনিক সহায় কৰা। কিন্তু তেখেতলোকে ৰিজৰ্টত আছে, ৰিজাল্টে ওলোৱা নাই। আমিতো মানুহেতো আমাক হাঁহিছে ন, আমাৰ পাৰ্টিৰ মানুহে, আমাৰ তৃণমূল কৰ্মীয়ে আমাক হাঁহিছে, এতিয়া আমি কি কৰি আছো? সেইকাৰণে এইবিলাক চৰ্চাছত কিন্তু মই পাৰ্ট নহওঁ। এতিয়া এতিয়া কি হ'ব? এতিয়া এতিয়া আপুনি যদি আপোনালোকৰ কেন্দ্ৰীয় নেতৃত্বই ডিচিশ্যন সলনি নকৰে বা নেতৃত্বক পৰিৱৰ্তন নকৰে বা আপোনাৰ কথাখিনি গুৰুত্ব সহকাৰে নলয়, তেতিয়া আপোনাৰ সিদ্ধান্ত, চূড়ান্ত সিদ্ধান্ত কি হ'ব? নাই, সেতিয়া সেইটো সময় সিদ্ধান্ত সেইটো সময়ত লোৱা হ'ব। কিন্তু আই এম ভেৰি চাৰ্টেন কি লিডাৰশ্বিপে বুজি পাব, এই লিডাৰশ্বিপে যদি এইখিনি মানুহৰ ওপৰতে ডিপেণ্ড কৰি থাকে, ফিউচাৰত কংগ্ৰেছ যিখিনি মানুহে ভাল কৰিব, মানে ভাল কৰিবলৈ মানে ইচ্ছা আছে বা কেপেবিলিটি আছে, সেই মানুহখিনি কিন্তু ফেচটো নাপাব। এনেকুৱা এটা কথা ওলাইছিল যে বিজেপিক এজন বৰ্তমানৰ মন্ত্ৰীয়ে আপোনাৰ সৈতে যোগাযোগ কৰিছিল ফোনযোগে, সেই কথা সঁচা বুলি আমি ধৰিব পাৰোঁ নেকি? বিজেপি বুলি নহয়, আমাৰ পাৰ্চনেল ৰিলেশ্যনটো কাৰোবাৰ লগত থাকিব পাৰে ন। আজি আজি আমি এইটো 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 থিংকিঙত কিয় থাকো, যদি আমি অপজিচনত আমি বেলেগ বেলেগ পাৰ্টি আমি ইটো সিটো মাৰিব লাগে ন, উই কুড হেভ পাৰ্চনেল ৰিলেশ্যন। এতিয়া কোনোবা এজন যদি মন্ত্ৰীৰ লগত বা হেৰি লগত, বা দেৱশ্ৰী বৰা মোৰ খুব ঘনিষ্ঠ, দেৱশ্ৰী মোৰ লগত তাই তাইৰ নেশ্যনেল ছেক্ৰেটাৰী আৰু জেনেৰেল ছেক্ৰেটাৰী আছিলে, তাই বিজেপিলৈ গুচি গ'ল বুলি মোৰ তাই আৰু মোৰ পাৰ্চনেল ৰিলেশ্যনশ্বিপটো নাইকিয়া হৈ যাব নাযায় নহয়? আপোনাৰ পাৰ্চনেল ৰিলেশ্যনশ্বিপতে বিজেপি কোন মন্ত্ৰী আপোনাৰ লগত যোগাযোগ কৰিছিল? সেইটো মানে মই মন্ত্ৰী কোন হয় কি হয় মই এইবিলাক ক'ব নিবিচাৰো, বাট অকল বিজেপিয়ে নহয় বিভিন্ন দলৰ পাৰ্টীৰ আমি যিখিনি নতুন ফৰ্ম আছে বা যিখিনি আমাৰ হেৰি আছে লিডাৰশ্বিপ আছে, এইখিনিৰ লগত আমাৰ আলোচনা হয়, আমি কথা এক্সচেঞ্জ কৰোঁ, তাত একো মানে আইব্ৰ' ৰেইজ কৰা কথা নহয়। কিন্তু দেখা পোৱা গৈছে যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছিল এটা ৰাষ্ট্ৰীয় ৱেব পৰ্টেলত, এটা সাক্ষাৎকাৰত এটা কথা কৈছিল যে কংগ্ৰেছৰ বহু প্ৰাৰ্থীয়ে বিজেপি হৈ পিনি এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে, এই কথা সঁচা নেকি? মই নাজানো, এইটো তেওঁলোকৰ কথা, মই তেনেকৈ কমেণ্ট কৰিম সেইটো। আপুনি কি ভাবে? কিন্তু আপোনাৰ যিহেতু শেহতীয়া যিটো স্থিতি আৰু আপুনি যি ধৰণে ৰাষ্ট্ৰীয় আপোনাৰ ৰাজ্যিক নেতৃত্বৰ ওপৰত আপোনাৰ খুব বহিঃপ্ৰকাশ ঘটালে, তাৰপিছত আপোনাৰ প্ৰতিক্ৰিয়া এই সন্দৰ্ভত কি, এনেকুৱা হ'ব পাৰে নেকি? মই নাজানো সেইটো কি কিয়, কিন্তু মই এইটো জানো যে মই ষ্টেট লিডাৰশ্বিপৰ পৰা আজি দিনলৈকে কোনো ধৰণৰ কপৰেশ্যন নাপালো, কোন এজ এ জুনিয়ৰ মই কোনো ধৰণৰ ডিৰেকশ্যন নাপালো। কি তুমি জুনিয়ৰ হয়, তুমি এনেকে কৰা উৎসাহ
আগ্রহ কাম করবলে দিবে মানে লিডারশিপে কি করে লিডারশিপে আমাক বাকি দেখায় তেন কোনো ধরনের না পালো সেকারণে মানে মই ভাবু কি তেখেতলোকৰ লগত আমি মানে উঠিয়া পলিটিশিয়ান যাব আমি শিকিব লাগে তেখেতলোকৰ পৰা না এটা হেহতিয়া পুনপুটিয়া প্রশ্ন আপনি কংগ্রেসত আছে না এটা ছ'চিয়েল মিডিয়াত এনেদৰে বিজেপি আপুনি ফেভাৰত এক প্ৰকাৰৰ ফেভাৰত আপুনি এই ধৰণৰ পোষ্ট দিয়াৰ এয়া অন্তৰালৰ অৰ্থটো কি মই বিজেপি ফেভাৰত একদমেই পোষ্ট দিয়া নাই আৰু বিজেপিৰ এগেইনষ্টে মই কৈ আছো বিজেপিৰ যিখিনি বিজেপি এগেইনষ্টে যিখিনি বিজেপিৰ ভাল কাম কৰিছে ভাল কৰিছে বুলি কওক যিখিনি বিজেপিয়ে বেয়া কাম কৰিছে কভিড চিটুৱেশ্যনটো যেনেকৈ চেণ্ট্ৰেলি হেণ্ডেল কৰিছে বেয়া কাম কৰিছে বুলি কৈছে বেয়া কাম কৰিছে বুলি কওক সেইটোত একো হেৰি নাই কিন্তু মোৰ বিজেপিৰ লগত কোনো আলোচনাও নাই যোগাযোগো নাই কিন্তু মোৰ ষ্টেট লিডাৰশ্বিপৰ ওপৰত যথেষ্ট খুব আছে আৰু আজি ৰাতিপুৱা যোনটো মই পোষ্ট দিছোঁ তাত ক্লিয়াৰলি কৈ আছো মই কাকতি বিনতি কৰিলোঁ কি এজন ষ্টাৰ কেম্পেইনৰ কথা কাম বুলি মই কাকতি বিনতি কৰাৰ পিছতো এজন ষ্টাৰ কেম্পেইনাৰ এ পি চি চিয়ে নাভাবিলে কি আম বুলি কথাব লাগে বুলি অথল চি এল চিৰ সমষ্টিত প্ৰিয়ংকা গান্ধী আছিলে আমগুৰি আৰু নাজিৰাৰ বৰ্ডাৰ শ্বেয়াৰ কৰে যদি সেই মিটিংখনো বৰ্ডাৰত দি দিলেহেঁতেন দুয়োটা সমষ্টিত প্ৰভাৱ পৰিলেহেঁতেন কিন্তু চি এল চিৰ সমষ্টিয়ে সেই মিটিংখন দিলে বিস্মিতা গগৈ এগৰাকী প্ৰাক্তন মন্ত্ৰী তেখেতৰ খুমটাৰ সমষ্টিত প্ৰিয়ংকা গান্ধী মিটিং দিলে কিন্তু আমি উঠিয়া চামৰ তাত প্ৰিয়ংকা গান্ধী মিটিং লাগে বুলি নিদিলে ৰূপজ্যোতি কুৰ্মীয়ে ক্ৰিটিচাইজ কৰি আছিলে ৰাহুল গান্ধীৰ এগেইনষ্টে প্ৰটেষ্ট কৰিছিলে ৰাহুল গান্ধীক আঁতৰাবলৈ কৈছিলে কিন্তু ৰাহুল গান্ধীৰ মিটিং ৰূপজ্যোতি কুৰ্মীৰ সমষ্টিত দিলে সেইটো আমগুৰি সমষ্টিৰ লগত লাগি থকা কিন্তু আমগুৰি বৰ্ডাৰত নিদিলে মানে কথা কি হ'ল কি এজন দেৱবৰিত শইকীয়াৰ মতে চলাইছে কোনে প্ৰিয়ংকা গান্ধী ক'ত যাব ৰাহুল গান্ধী ক'ত যাব আৰু তেখেতলোকে বিচৰা নাই কি উঠিয়াই চাব কোনো ধৰণৰ ইণ্টাৰেকশ্যন হওক এই লিডাৰশ্বিপখিনিৰ লগত তাৰমানে এতিয়া যদি দেৱব্ৰত শইকীয়া বা ৰিপুণ বৰাক কেন্দ্ৰীয় নেতৃত্বই আপুনি দাবী কৰা ধৰণে আঁতৰাই নিদিয়ে তেতিয়াহ'লে আপুনি কংগ্ৰেছত নাথাকে মই সেইটো কোৱা নাই মই মোৰ গ্ৰিভেঞ্চখিনি মই কংগ্ৰেছ লিডাৰশ্বিপত ক'ম বাকী তেখেতলোকে মই ভাবো কি মোৰ কথা শুনিব আৰু মোৰে নহয় আপুনি চাব মই এই পোষ্টটো যিমান মানুহে শ্বেয়াৰ কৰিছে চব ডেকা চাম কংগ্ৰেছৰ মানুহে শ্বেয়াৰ কৰিছে এন এছ চিৰ কওক লিড কংগ্ৰেছ কওক কিয়কি তেখেতলোক অতিষ্ঠ হৈ গৈছে তেখেতলোকৰ পটেঞ্চিয়েল আছে কেপেবিলিটি আছে কিন্তু এই নেতাকেইজনে তেখেতলোকক উঠিব নিদিয়ে আপুনি কৈছে শেহতীয়াকৈ অসমীয়া প্ৰতিদিনৰ সহযোগী সম্পাদক জ্যেষ্ঠ সাংবাদিক প্ৰকাশ মহন্তই বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ সৈতে সেই সাক্ষাৎকাৰটো গ্ৰহণ কৰিছিল আপুনি কৈছে এই সাক্ষাৎকাৰটোৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ কেন্দ্ৰীয় নেতৃত্বলৈ আপোনালোকৰ এই ধৰণৰ অভিযোগ পঠোৱা হৈছে যে বিজেপি সভাপতিগৰাকীয়ে অংকিতা দত্ত জিকিব বুলি কৈ থৈ গৈছে তাৰ এই গোটেই কথাবিলাক আপুনি কি ধৰণে ব্যাখ্যা কৰি গৈছে আচলতে তাত মানে কি অভিযোগটো কি আপোনাৰ মই অভিযোগটো এইটোৱে তেখেতলোকে যিখিনি পটেঞ্চিয়েল থকা উঠি অহা ল'ৰা ছোৱালী আছে তেখেতলোকে সিহঁতক চাইড লাইন কৰিব বিচাৰিছে আৰু সেইকাৰণে ইমান ইনচিকিয়ৰ হয় কি তেখেতলোকে মইতো কোৱা নাই সভাপতিয়ে কোৱা কথাটো মিছ ইণ্টাৰপ্ৰেট কৰি পেলাই এইটো দেখাইছে কি অংকিতা দত্তই হেৰি ৰঞ্জিত দাসৰ পোষ্ট শ্বেয়াৰ কৰিছে মই ৰঞ্জিত দাসে পোষ্ট শ্বেয়াৰ কৰা নাই প্ৰতিদিনে যিটো ইণ্টাৰভিউ লৈছিলে তাত যিটো ক্লিপিং আছিলে কি অংকিতা দত্ত আমগুৰি জিকিব কংগ্ৰেছ জিকিব সেইটো শ্বেয়াৰ কৰিছিলো আৰু সেই যিহেতু আমাৰ কেন্দ্ৰীয় নেতাই অসমীয়া বুজি নাপায় সেইটো মিছ ইণ্টাৰপ্ৰেট কৰি পেলাই মোৰ এগেইনষ্টে কমপ্লেইন দিছিল শেষত আপোনাৰ পৰা জানিব বিচাৰিছো কংগ্ৰেছে এইবাৰ কেইখন আসন পাব তৃণমূল কৰ্মীসকলৰ কাৰণে জিকি আহিম তাত কোনো ষ্টেট লিডাৰশ্বিপৰ কোনো কণ্ট্ৰিবিউচন নাই আপুনি শেষত আকৌ সুধিছো আপুনি কংগ্ৰেছত থাকিবনে কংগ্ৰেছত থাকিম আৰু কংগ্ৰেছত যিখিনি খামখেয়ালি ষ্টেট লিডাৰশ্বিপত হৈ আছে সেইখিনি মই উত্থাপন কৰি থাকো লাগিলে যিয়ে নহওক মই সেইখিনি উত্থাপন কৰিম আৰু সেইখিনি চেঞ্জ কৰিবলৈ মই মাত মাতি যাম আপুনি ৰিপুণ বৰাক এই সন্দৰ্ভত কিবা জনাইছিল নেকি দেৱব্ৰত শইকীয়াক এই সন্দৰ্ভত জনাইছিল নেকি মই একো জনাবলৈ তেখেতলোকক মই ফিল নকৰোঁ মই জনাব লাগে বুলি কৈছোঁ আপোনাৰ দিচাং ৰিজৰ্টলৈ মাতিছিল নাই মই মাতিছিলোঁ আপুনি ইচ্ছা কৰি নাহিলনে আৰু যেতিয়া সভাপতিয়ে মোক ফোন কৰিবলৈ ক'লে মই যেতিয়া সভাপতিক ক'লো কি মই আহিব নোৱাৰো মই এনেকে কেৰেলাত আছো তেখেতৰ উত্তৰটো আছিলে মোৰ কাৰণে কি তোমাক জনাবলগীয়া আছিলে মোক মই জনাই দিলো এজন সভাপতিয়ে তেনেকে কয় নেকি ধন্যবাদ অংকিতা দত্ত আৰু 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 এটা কথা মই শেষত কওঁ তেওঁৰ লগত যিখিনি আশে পাশে মানুহ থাকে মোক হেৰাচ কৰি দিছিলে ফোন কৰি কৰি কি মই আহিব লাগে বিশাল নিজৰ তলে আৰু তেখেতৰ লগত থকা এজন আংগু পাংগুৱে মোক
তাড়াককে কথা পাতি পেলায় মানে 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 যেনেকে এগৰাকী মহিলাৰ লগত কথা পাতিব লাগে ফৰ্মেলি তেখেতে কেনেকে না পাতি পেলায় মোক বেলেগ ধৰণে কথা পাতিছিলে যোনটো মোক বিৰাট খং উঠিছিল কি ধৰণে কথা পাতিছিল মানে ধন্যবাদ অংকিতা দত্ত। থ্যাংক ইউ।